নমস্কাৰ, আজি পাঠদান কাৰ্যসূচীত মই আলোচনা কৰিবলৈ ওলাইছোঁ NIOSৰ অন্তৰ্গত DLED পাঠ্যক্ৰমৰ পেপাৰ 508ৰ ইউনিট নাম্বাৰ 11ৰ এটা নতুন টপিক। সেইটো হৈছে য়োগা প্ৰগ্ৰেম বেচিক আসনছ এণ্ড প্ৰাণায়ামছ টু মিট দেয়াৰ হেল্থ নীডছ অফ পিউপিলছ এণ্ড প্ৰমোট দেয়াৰ অলৰাউণ্ড ডেভেলপমেণ্ট। অৰ্থাৎ যোগ কাৰ্যসূচী ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ বিকাশ আৰু স্বাস্থ্যৰ প্ৰয়োজনীয়তাৰ বাবে আসন আৰু প্ৰাণায়াম। আজিৰ এই পাঠদান কাৰ্যসূচীত আমি আলোচনা কৰিব লৈছোঁ যোগ মানে কি, যোগৰ অৰ্থ, যোগৰ লক্ষ্য আৰু উদ্দেশ্য, যোগৰ বিভিন্ন অংগসমূহনো কি কি, আৰু এই বিভিন্ন অংগৰ ভিতৰত আমি বহলাই আলোচনা কৰিব লৈছোঁ আসন আৰু প্ৰাণায়াম। আসন আৰু প্ৰাণায়ামে ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ বিকাশ আৰু স্বাস্থ্যৰ ক্ষেত্ৰত কেনেধৰণে ভূমিকা পালন কৰে, এই বিষয়ে আমি বহলাই আলোচনা কৰিব লৈছোঁ। শিক্ষকবৃন্দ, প্ৰথম আমি আহিছোঁ যোগ মানে কি, যোগৰ অৰ্থ কি। যোগ হৈছে শৰীৰ, মন আৰু আত্মাৰ মাজত একতা স্থাপন কৰা। যোগৰ জৰিয়তে মানুহে সমাজত তথা পৰিৱেশত সমাযোজন কৰিব পাৰে। যোগ হৈছে শৰীৰ আৰু মনক প্ৰণালীবদ্ধভাৱে প্ৰশিক্ষণ দি শৰীৰ, মন আৰু আত্মাৰ মাজত সংহতি আৰু ঐক্য স্থাপন কৰাই হৈছে যোগ। ইংৰাজী য়োগা শব্দটো সংস্কৃত যুজ শব্দৰ পৰা আহিছে। যুজ শব্দৰ অৰ্থ হৈছে মিলন বা একত্ৰিতকৰণ। ঋগ্বেদত কৈছে যোগ মানে হৈছে উজ্জতে অনেন ইতি যোগ, অৰ্থাৎ লগ লগাই একত্ব বা সমত্ব স্থাপন কৰাই হৈছে যোগ। সকলো নকাৰাত্মক ভাৱ যেনে হিংসা, ঘৃণা, ঈৰ্ষা, দ্বেষ আদিৰ পৰা মুক্ত হৈ সকলোৰে লগত প্ৰেম, ভালপোৱা, বুজাবুজি, সহযোগিতা, সহানুভূতি আদি ভাৱেৰে উদ্ভুত হৈ সকলো মানুহৰ লগত সকলো পৰিস্থিতিতে সমতা ৰক্ষা কৰাই হৈছে যোগ। যোগ হৈছে এনেকুৱা এটা বস্তু যাৰ জৰিয়তে মানুহে সকলো চিন্তা ভাৱনাৰ পৰা মুক্ত হৈ মনটোত শান্তি স্থাপন কৰিব পাৰে। যোগৰ জৰিয়তে মানুহে শান্তি পায়। যোগ হৈছে যে কিছুমান মানুহৰ সুপ্ত গুণবোৰৰ চিনাক্ত কৰি তাৰ বিকাশ সাধন কৰিব পাৰে, আৰু এয়াই হৈছে যোগ। তাৰোপৰি যোগৰ জৰিয়তে বেয়া ভাৱসমূহ, বেয়া অনুভূতিসমূহ, বেয়া দোষবিলাক যোগৰ জৰিয়তে ভাল ভাৱলৈ, ভাল গুণলৈ উন্নতি কৰিব পাৰে। এতিয়া আহিছোঁ যোগ আমাক কিয় লাগে, যোগৰ লক্ষ্য আৰু উদ্দেশ্যনো কি কি। আমি আগতেই কৈ আহিছোঁ যে ব্যক্তিভেদে যোগৰ লক্ষ্য আৰু উদ্দেশ্য ভিন ভিন হয়। এজন ব্যক্তিৰ জীৱনৰ প্ৰয়োজনীয়তা কি, তেওঁ কেনে সমস্যাৰ পৰা পৰিত্ৰাণ পাব বিচাৰে, কি বৃত্তি ইত্যাদি বিভিন্ন কাৰকে যোগৰ লক্ষ্য আৰু উদ্দেশ্য নিৰ্ধাৰণ কৰে। তথাপিও যোগৰ কেতবোৰ সাধাৰণ উদ্দেশ্য আমি এনেধৰণে উল্লেখ কৰিব পাৰোঁ যে সকলো চিন্তা ভাৱনাৰ পৰা মুক্ত কৰি মনৰ শান্তি আৰু সমতা ৰক্ষা কৰাই হৈছে যোগৰ এক প্ৰধান লক্ষ্য। তাৰোপৰি শৰীৰ, মন আৰু আত্মাৰ মাজত সমতা ৰক্ষা কৰা হৈছে যোগৰ আন এটা লক্ষ্য তথা উদ্দেশ্য। নিজৰ সুপ্ত গুণবোৰৰ চিনাক্তকৰণ কৰি তাৰ বিকাশ সাধন কৰা তথা নকাৰাত্মক গুণৰাশিক সকাৰাত্মকলৈ পৰিৱৰ্তন কৰাটোৱে হৈছে যোগৰ আন এটা লক্ষ্য। শৰীৰ, মনৰ সংকুচিত ভাৱক আঁতৰাই শিথিলতা অনা, এইটো সম্ভৱ হয় যোগৰ জৰিয়তে। তাৰোপৰি যোগে শাৰীৰিক ৰোগ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰে। কৰ্মদক্ষতা আৰু নিপুণতা বৃদ্ধি কৰাও হ'ল যোগৰ আন এটা লক্ষ্য। সামাজিক আৰু আন্তঃৰাষ্ট্ৰীয় সমতা স্থাপন কৰা, শৰীৰৰ আভ্যন্তৰীণ ভাগ বিষমুক্ত আৰু পৰিষ্কাৰ কৰি শৰীৰটো ৰোগমুক্ত কৰা, এটা বস্তুবাদী জীৱনধাৰাৰ পৰা সাংস্কৃতিক আনন্দপূৰ্ণ জীৱনলৈ ৰূপান্তৰিত কৰা, তাৰোপৰি এটা সুস্থ স্বাস্থ্যৰ অধিকাৰী হোৱাটোৱে হৈছে যোগৰ লক্ষ্য তথা উদ্দেশ্য। যোগৰ অংগ, যে পতঞ্জলীৰ মতে যোগাংগ অৰ্থাৎ যোগৰ অংগ হৈছে আঠটা,
মানুহে এই যোগাংগৰ জৰিয়তে যোগ চৰ্চা কৰি বিভিন্ন ধৰণে তেওঁলোকৰ সমস্যাৰ পৰা মুক্ত হ'ব পাৰে তথা শৰীৰ আৰু মনটোক সবল আৰু সুস্থ কৰি ৰাখিব পাৰে। যোগৰ আঠ প্ৰকাৰ অংগ হৈছে যম, নিয়ম, আসন, প্ৰাণায়াম, প্ৰত্যাহাৰ, ধাৰণা, ধ্যান আৰু সমাধি। আজি আমি এই ক্লাছত যোগৰ আসন আৰু প্ৰাণায়াম এই দুই ধৰণৰ অংগৰ বিষয়ে বহলাই আলোচনা কৰিব লৈছোঁ। প্ৰথম হৈছে আসন কি? যে আসন হ'ল এনে কিছুমান শাৰীৰিক অংগী যাৰ জৰিয়তে ব্যক্তিয়ে শাৰীৰিক তথা মানসিক স্থিৰতা অনুভৱ কৰে। আসন হ'ল এনে কিছুমান শাৰীৰিক ভংগী যিসমূহ শাৰীৰিক ভংগীৰ স্থিতিয়ে ব্যক্তিৰ শাৰীৰিক আৰু মানসিক স্থিৰতা তথা সুখপূৰ্ণ ভাৱ আনে। আসনৰ অভ্যাস কৰিলে আমাৰ অভ্যন্তৰ অংগসমূহ সবল, সতেজ আৰু কৰ্মক্ষম হৈ শৰীৰৰ জড়তা, দুৰ্বলতা, অস্থিৰতা, এলাহ, ৰোগ আদি নাইকিয়া হয় আৰু শৰীৰ মনৰ স্থিৰতা, সজীৱতা, ক্ষিপ্ৰতা, সজাগতা আৰু সহনশীলতা বাঢ়ে। দৈনিক আসনৰ অভ্যাসে মানুহক সুস্থ, সবল, শক্তিশালী কৰি তোলে আৰু কাম কৰাৰ প্ৰতি উৎসাহ যোগায়। আসন অসংখ্য। গৰক্ষ সংহিতা, খেৰেণ্ড সংহিতা, ধ্যানবিন্দু উপনিষদ আদিৰ মতে পৃথিৱীত যিমান জীৱ জন্তু আছে সিমানেই আসন আছে, তথাপি তাৰ মাজত 84টা আসনহে প্ৰয়োজনীয়। এতিয়া আসনৰ প্ৰকাৰ বুলি ক'লে সাধাৰণতে আমি তিনি ধৰণৰ আসন পাওঁ। সেইকেইটা হৈছে ধ্যানাসন, স্বাস্থ্যাসন আৰু বিশ্ৰামাসন। ধ্যানাসন বুলি ক'লে তাৰ ভিতৰত পৰিব পদ্মাসন, সিদ্ধাসন, স্বস্তিকাসন, বজ্ৰাসন আদি। স্বাস্থ্যাসন বুলি ক'লে বজ্ৰাসন, সৰ্বাংগাসন, ধনুৰাসন, তাৰাসন, ত্ৰিকোণাসন আদি। বিশ্ৰাম আসন বুলি ক'লে থিয় হৈ, বহি, পিঠিৰ ওপৰত শুই, পেট পেলাই শুই আদি বিভিন্ন প্ৰকাৰে আসন কৰিব পাৰি। এতিয়া আমি ক'বলৈ লৈছোঁ যে আসন আমাক কিয় লাগে, আমি আসন চৰ্চা কিয় কৰিব লাগে, আসনৰ প্ৰভাৱ আমাৰ দেহত কেনেদৰে পৰে, আসনৰ জৰিয়তে আমি দেহটোক কেনেদৰে সুস্থ সবল কৰিব পাৰোঁ, আসনৰ প্ৰভাৱসমূহনো কি কি, আমাৰ মানৱ জীৱনত তথা ছাত্ৰ ছাত্ৰীৰ দৈহিক উন্নতি তথা সৰ্বতোপ্ৰকাৰৰ বিকাশৰ ক্ষেত্ৰত আৰু স্বাস্থ্যৰ ক্ষেত্ৰত, স্বাস্থ্যৰ প্ৰয়োজনীয়তাৰ ক্ষেত্ৰত আসনৰ প্ৰয়োজননো কিমান, আসনে কেনেধৰণে ভূমিকা পালন কৰে। প্ৰথমতে আমি ক'ব পাৰোঁ যে আসনৰ অভ্যাসে শৰীৰ আৰু মনৰ স্থিৰতা আনে। আসন অভ্যাস কৰিলে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ শৰীৰটো সুস্থ সবল কৰি ৰাখিব পাৰে, শৰীৰটো স্থিৰ কৰি ৰাখিব পাৰে আৰু মনলৈও স্থিৰতা আনিব পাৰে। আৰু তাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে দৈনিক তেওঁলোকৰ পঢ়া শুনা, খেলা ধূলাত তথা সহপাঠ্যক্ৰমী বিভিন্ন কাৰ্যসূচীত ভালদৰে অংশগ্ৰহণ কৰিব পাৰে, ভালদৰে মনোযোগ লগাব পাৰে। আন এক প্ৰভাৱ হৈছে যে আসনে সন্ধিৰ জড়তা ভাঙি শিথিলতা আৰু নমনীয়তা আনে। তাৰোপৰি সন্ধি, হাড় আৰু পেশীৰ মাজত জমা হোৱা বীজাতীয় পদাৰ্থবোৰ দূৰ কৰে। আসনে শৰীৰৰ স্নায়ুক মালিচ কৰে আৰু সেইসমূহলৈ ৰক্ত প্ৰবাহ কৰি সেইসমূহ টনকিয়াল আৰু সতৰ্ক কৰি ৰাখে। দৈনিক আসনৰ অভ্যাসে অন্তঃস্ৰাৱী গ্ৰন্থিৰ কৰ্মদক্ষতা বঢ়াই তোলে আৰু হাওঁফাওঁৰ কাৰ্যক্ষমতা বঢ়াই তুলিব পাৰে। আসনৰ অভ্যাসে হৃদয়, শিৰা, উপশিৰা আৰু ৰক্ত প্ৰবাহ টনকিয়াল কৰে, পৰিপাক প্ৰণালী আৰু নিষ্কাশন প্ৰণালীৰ অংগসমূহ সবল কৰি তোলে, মাংসপেশী সবল কৰে আৰু শৰীৰৰ অতিৰিক্ত মেদ দূৰ কৰে, শৰীৰ আৰু মনৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে তথা শৰীৰ আৰু মনৰ সহনশীলতাও বৃদ্ধি কৰে। দৈনিক আসনৰ অভ্যাসে ছাত্ৰ ছাত্ৰীৰ মগজুৰ কাৰ্যক্ষমতা বৃদ্ধি কৰি তুলিব পাৰে। তাৰোপৰি ছাত্ৰ ছাত্ৰীসকলৰ একাগ্ৰতা, মনোযোগ, ধৈৰ্য ইত্যাদি বিভিন্ন গুণৰ বিকাশ কৰিব পাৰে। আসনৰ অভ্যাসে ছাত্ৰ ছাত্ৰীসকলক মনোপুতি পঢ়া শুনা কৰাত সহায় কৰে। তাৰোপৰি তেওঁলোকৰ মনৰ
ভিতরত চলি থাকা উদ্বেগ হতাশা টেনশন ইত্যাদিবোৰ দৈনিক আসনৰ অভ্যাসে দূৰ কৰিব পাৰে। আসনৰ অভ্যাসে ছাত্ৰ ছাত্ৰীসকলক দেহ মন সুস্থ কৰি দেহ মনৰ স্থিৰতা আনি তেওঁলোকক সমাজৰ লগত তথা আন মানুহৰ লগত সহজে মিলা মিছা কৰিবলৈ সহায় কৰে। এতিয়া আহিছোঁ প্ৰাণায়াম কি। যে প্ৰাণায়াম হৈছে সাধাৰণতে শ্বাস প্ৰশ্বাসৰ গতি বিচ্ছেদ আৰু নিয়ন্ত্ৰণ কৰা এক পদ্ধতি। প্ৰাণ আৰু আয়াম এই দুটা শব্দ লগ লগাই প্ৰাণায়াম হৈছে। প্ৰাণেই হৈছে জীৱনৰ প্ৰাণ, জীৱনী শক্তি, আৰু আয়াম মানে হৈছে প্ৰসাৰণ। অৰ্থাৎ যি পদ্ধতিৰ দ্বাৰা প্ৰাণৰ প্ৰসাৰণ কৰা হয় তাকেই প্ৰাণায়াম বোলে। ইচ্ছানুযায়ী প্ৰাণক পৰিচালনা কৰিব জানিলে জীৱনী শক্তি বৃদ্ধি পায়। প্ৰাণায়ামত তিনিটা অৱস্থা আছে, যে পূৰক, কুম্ভক আৰু ৰেচক। পূৰক মানে হৈছে উশাহ লৈ হাওঁফাও বায়ুৰে ভৰ্তি কৰা, এইটো হৈছে পূৰক। কুম্ভক বায়ুৰ গতি ধৰি ৰখা। ৰেচক প্ৰশ্বাসৰ দ্বাৰা হাওঁফাওৰ পৰা বায়ু বাহিৰ কৰা। এই তিনিটা অৱস্থা প্ৰাণায়ামত পোৱা যায়। প্ৰাণায়ামত সাধাৰণতে দহটা ভাগ পোৱা যায়। সেইকেইটা হৈছে সহিত প্ৰাণায়াম, সূৰ্যভেদন প্ৰাণায়াম, উজ্জয়ী প্ৰাণায়াম, শীতলী প্ৰাণায়াম, ভস্ত্ৰিকা প্ৰাণায়াম, ভ্ৰমৰী প্ৰাণায়াম, প্লাৱনী প্ৰাণায়াম, হিতকাৰী প্ৰাণায়াম, মূৰ্ছা প্ৰাণায়াম আৰু কেলবী প্ৰাণায়াম। প্ৰাণায়ামৰ এই দহটা ভাগৰ জৰিয়তে মানুহে তথা ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণে তেওঁলোকৰ সুখপূৰ্ণ ভাৱ আনিব পাৰে। এতিয়া ছাত্ৰ ছাত্ৰীৰ জীৱনত তথা মানৱ জীৱনত প্ৰাণায়ামে কেনেধৰণে প্ৰভাৱ পেলায়। যে দৈনিক প্ৰাণায়ামৰ অভ্যাসে জীৱনী শক্তিক নিয়ন্ত্ৰণ কৰে। প্ৰাণায়ামে হাওঁফাওৰ শক্তি বৃদ্ধি কৰে আৰু জীৱনী শক্তি ঊৰ্ধগামী কৰে। দৈনিক প্ৰাণায়ামৰ অভ্যাসে নাড়ী আৰু ৰক্ত শুদ্ধিকৰণ কৰে। তাৰোপৰি যদি দৈনিক প্ৰাণায়াম কৰা যায় তেতিয়াহ'লে মগজু আৰু শৰীৰৰ অন্য অংগলৈ পৰ্যাপ্ত পৰিমাণৰ বিশুদ্ধ তেজ সৰবৰাহত সহায় কৰে আৰু পৰিণামস্বৰূপে শৰীৰ সুস্থ নিৰোগী হয় তথা কাৰ্যক্ষমতা বৃদ্ধি পায়। প্ৰাণায়ামে শৰীৰ মনত অফুৰন্ত শক্তিৰ যোগান ধৰে আৰু তাৰ ফলত ছাত্ৰ ছাত্ৰী তথা সকলো মানুহে কাম কৰাৰ প্ৰতি উৎসাহ পায়। অন্তঃস্ৰাৱী গ্ৰন্থিবোৰৰ কাৰ্যক্ষমতা ৰক্ষাত প্ৰাণায়ামে সহায় কৰে। দৈনিক প্ৰাণায়ামৰ অভ্যাসে প্ৰয়োজন অনুসাৰে শৰীৰত উষ্ণতা কম বা বেছি কৰে। প্ৰাণায়ামৰ অভ্যাসে মন শান্ত, স্থিৰ আৰু বিচাৰ স্পষ্ট কৰে। মনৰ উদাসীনতা দূৰ কৰি মন উজ্বলাই তোলে আৰু প্ৰাণায়ামৰ জৰিয়তে ধ্যানৰ বাবে মনৰ একাগ্ৰতা বঢ়োৱাত সহায় কৰে। প্ৰাণায়ামে শ্বাস প্ৰশ্বাস নিয়ন্ত্ৰণ কৰে আৰু প্ৰাণশক্তি বৃদ্ধি কৰাৰ উপৰি মনক সংযম কৰে। সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বতোপ্ৰকাৰৰ বিকাশ তথা স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰাণায়ামৰ প্ৰয়োজন অতি আৱশ্যক। ছাত্ৰ ছাত্ৰীসকলে দৈনিক পঢ়া শুনা তথা বিভিন্ন ধৰণৰ সহপাঠ্যক্ৰমিক কাৰ্যসূচীত অংশগ্ৰহণ কৰিব লাগে। তেওঁলোকে দৈনিক পঢ়াৰ বজা কঢ়িয়াই ফুৰে, তো সেইকাৰণে সিহঁতৰ মন খেলিমেলি হয়, মনত হতাশা আহে, কিবা এটা বস্তুৰ প্ৰতি উদ্বেগ আহে, টেনশ্যন আহে আৰু সিহঁতে পঢ়াৰ বজাৰ কাৰণে বা আন বিভিন্ন ধৰণৰ পঢ়াৰ কাৰণে সিহঁতে বেলেগ মানুহৰ লগত বা সমাজৰ লগত বা ঘৰৰে যিকোনো সদস্যৰ লগত সহজতে মিলা মিছা কৰিব নোৱাৰে কিছুমান ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত হয়। তেতিয়া যদি সেই ছাত্ৰ বা ছাত্ৰীজনে দৈনিক প্ৰাণায়ামৰ অভ্যাস কৰে তাৰ জৰিয়তে তেওঁলোকৰ মনত থকা হতাশা, উদ্বেগ, চিন্তা ইত্যাদিবোৰ দূৰ হৈ যায় আৰু সিহঁতে সিহঁতৰ মনত থকা সকলো অশান্তিবোৰ দূৰ কৰে আৰু প্ৰাণায়ামৰ জৰিয়তে সিহঁতে ভালদৰে পঢ়া শুনা কৰিব পাৰে, ভালদৰে বিভিন্ন ধৰণৰ সহপাঠ্যক্ৰমিক কাৰ্যসূচীত ভাগ ল'ব পাৰে, শিক্ষানুষ্ঠানৰ বিভিন্ন ধৰণৰ খেলা ধূলাত সিহঁতে অংশগ্ৰহণ কৰিব পাৰে। তাৰোপৰি সিহঁতে ঘৰৰ মানুহ তথা ওচৰ চুবুৰীয়া সমাজৰ গাঁৱৰ মানুহ ইত্যাদিৰ লগত সহজতে মিলি চলিব পাৰে। প্ৰাণায়ামৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ বৰ্তমান সময়ত প্ৰযুক্তিবিদ্যাৰ
পিছে পিছে দৌৰি ফুৰাৰ কাৰণে সিহঁতৰ খেলাৰ সময় নোহোৱা হৈ গৈছে, সিহঁতে আনকি হাঁহিবলৈ সময় নোপোৱা হৈছে। এনেকুৱা এটা যুগ আহি পৰিছে যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে অনবৰতে পিঠিত তথা মূৰত এটা পঢ়াৰ বোজা, ডাঙৰ বৃহৎ বোজা এটা কঢ়িয়াব লগা হৈছে। তাৰ ফলত তেওঁলোকৰ যিটো শৈশৱ কৈশোৰ কালৰ যিটো বাল্যকালৰ যিটো খেলা ধূলা কৰাৰ মানসিকতা, তেওঁলোকৰ যিটো উৎসাহ উদ্দীপনা, সেইবোৰ নোহোৱা হৈ গৈছে। আৰু সেইকাৰণে যদি আমি সিহঁতক দৈনিক প্ৰাণায়ামৰ অভ্যাস কৰাওঁ, প্ৰাণায়ামৰ জৰিয়তে সিহঁতৰ মনৰ পৰা যিবিলাক চিন্তা, যিবিলাক হতাশা, যিবিলাক উদ্বেগ, মনমৰা অৱস্থা, সেইবিলাক নোহোৱা কৰিব পাৰি। প্ৰাণায়ামৰ জৰিয়তে সিহঁতৰ মুখলৈ হাঁহি আনিব পাৰি। প্ৰাণায়ামৰ জৰিয়তে সিহঁতৰ যিখিনি সমস্যা, সেই সমস্যাবোৰ দূৰ কৰিব পাৰি। সেইকাৰণে ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত, ছাত্ৰ ছাত্ৰীৰ সৰ্বতোপ্ৰকাৰৰ বিকাশৰ ক্ষেত্ৰত আৰু স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰাণায়াম অতি গুৰুত্বপূৰ্ণ। ছাত্ৰ ছাত্ৰীসকলক প্ৰকৃত সত্যৰ জ্ঞান দি তেওঁলোকক মনৰ পৰা উদ্বেগ, অশান্তি, হতাশা আদি বহিষ্কাৰ কৰি শাৰীৰিক আৰু মানসিকভাৱে সুস্থতা লাভ কৰি বিকাশৰ পথত আগবাঢ়ি যোৱাত আসন আৰু প্ৰাণায়ামে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শিশুৰ ব্যক্তিত্ব বিকাশতো আসন আৰু প্ৰাণায়ামে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আৰু জীৱন পথত অহা বাধা আৰু সমস্যাসমূহ পাৰ কৰাত সহায় কৰে। যোগৰ এই দুই অংগই মানসিক স্থিৰতা আৰু সুস্থতা আনে, লগতে একাগ্ৰতা, মনোযোগ আদি বৃদ্ধি কৰে। গতিকে আমি ক'ব পাৰোঁ যে শিশুকালৰ পৰা আসন আৰু প্ৰাণায়াম কৰাবলৈ শিকোৱাটো অতিকৈ প্ৰয়োজন, যাৰ দ্বাৰা শিশুৰ শৈশৱকালৰ পৰা মস্তিষ্ক আৰু শৰীৰৰ বৃদ্ধি হ'বলৈ ধৰে আৰু সিহঁতে হাঁহি ধেমালিৰে জীৱন কটায়। যোগৰ কাৰ্যসূচী যেনে আসন আৰু প্ৰাণায়ামে ল'ৰা ছোৱালীৰ অকল শাৰীৰিক বিকাশেই নহয়, মানসিক, বৌদ্ধিক, সামাজিক, আধ্যাত্মিক বিকাশতো অৰিহণা যোগায়। যোগৰ এই দুই অংগই ল'ৰা ছোৱালীক কৰ্মশ্ৰিয়, জ্ঞানেন্দ্ৰিয় সবল কৰি জীৱনত সফল হ'বলৈ অনুপ্ৰেৰণা যোগায়। আসন আৰু প্ৰাণায়ামে ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ বিকাশ আৰু স্বাস্থ্যৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। সেইকাৰণে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মচাৰীসকলে ছাত্ৰ ছাত্ৰীসকলক আসন আৰু প্ৰাণায়ামৰ দৰে যোগৰ বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰাব লাগে। শিক্ষকসকলে সপ্তাহৰ যিকোনো এটা বাৰত, বিশেষকৈ শনিবাৰে, যোগৰ বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰাব লাগে আৰু তাত যোগ শিক্ষক এজনক আনি ছাত্ৰ ছাত্ৰীসকলক যোগ শিকাব লাগে আৰু এই যোগ চৰ্চাৰ জৰিয়তে সিহঁতৰ কেনেকুৱা ধৰণৰ লাভ হয়, সিহঁতে কেনেকুৱা ধৰণৰ ফল লাভ কৰে, সেই বিষয়ে সিহঁতক জ্ঞাত কৰাব লাগে। শিক্ষক শিক্ষয়িত্ৰীৰ উপৰিও ঘৰতো মাক দেউতাকে ছাত্ৰ ছাত্ৰীসকলক যোগ চৰ্চা কৰাব লাগে। যোগ চৰ্চাৰ জৰিয়তে সিহঁতৰ মনৰ তথা শৰীৰৰ সুস্থ সবল ভাৱ আহি পৰে। মাক দেউতাকে বা পৰিয়ালৰ সদস্যসকলে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ লগত, যদি ৰাতিপুৱা ফুৰা অভ্যাস আছে, খোজকঢ়া অভ্যাস আছে, তেতিয়াহ'লে তেওঁলোকৰ লগত ছাত্ৰ ছাত্ৰীসকলকো খোৱাৰ পৰা জগাই উঠাই তেওঁলোকক ফুৰাবলৈ লৈ যাব লাগে, খোজকাঢ়িবলৈ লৈ যাব লাগে। আৰু বিদ্যালয়লৈ উভতি যোৱাৰ পিছত সিহঁতক এনেকুৱা এটা সম্ভৱ হ'লে সদায়, বা যদি সম্ভৱ নহয় সপ্তাহৰ এটা বাৰত সিহঁতক খেলপথাৰলৈ লৈ যাব লাগে বা মুকলি ঠাইত লৈ যাব লাগে। সিহঁতৰ ইচ্ছানুযায়ী দৌৰে, ফুৰে, খেলা খেলে, যি কৰে সিহঁতক কৰিব দিব লাগে। মাক দেউতাকে ছাত্ৰ ছাত্ৰীসকলক অনবৰতে পঢ় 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 এইখিনি কৰ, অনবৰতে কেৱল পঢ়াৰ লগতে ব্যস্ত নাৰাখি সিহঁতক ইনড'ৰ গেম, আভ্যন্তৰীণ কিছুমান খেলা ধূলাও কৰিব দিব পাৰে। তাৰ লগতে সিহঁতক বিভিন্ন ধৰণৰ টিভিৰ, টেলিভিশ্যনৰ মনোৰঞ্জক শিশুৰ যিকোনো ছবি সিহঁতক দেখুৱাব লাগে আৰু মাজে মাজে সিহঁতক বাহিৰত ফুৰাবলৈ নিব লাগে। পাৰ্ক তথা বাহিৰৰ মুকলি প্ৰাকৃতিক দৃশ্য উপভোগ কৰাৰ কাৰণে সিহঁতক
বেলেগ বেলেগ ঠাইলৈ লৈ যাব লাগে। আৰু এনেকৈয়ে যোগ চৰ্চাৰ লগতে এইবোৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মনৰ যিখিনি উদ্বেগ, যিখিনি হতাশা, যিখিনি টেনশ্যন, সেইবোৰ ভাৱ দূৰ হৈ যায়। সিহঁতৰ যিটো বজা, মস্তিষ্কৰ যিটো বজা অনুভৱ কৰি থাকে অনবৰতে, সেই বজাটো অলপ হ'লেও সিহঁতে লাঘৱ হোৱা যেন পায়। বিশেষকৈ যেতিয়া শিশুসকল বিদ্যালয়ত উপস্থিত হয়, অৰ্থাৎ ছয় বছৰৰ পিছত যেতিয়া বিদ্যালয়ত নামভৰ্তি হয়, প্ৰাথমিক পৰ্যায়ৰ পৰা মাধ্যমিক পৰ্যায়, উচ্চ পৰ্যায়লৈকে বিদ্যালয়ত পাঠ্যক্ৰমত যোগ চৰ্চা, যোগ শিক্ষা বুলি এটা বিষয় বা এটা চেপ্টাৰ ৰাখিব লাগে। তাৰ জৰিয়তে সিহঁতক ব্যৱহাৰিক কিছুমান জ্ঞানো দিব লাগে। মই অকণমান আগতে কৈছোঁ যে সপ্তাহত এদিন হ'লেও সিহঁতক যোগ চৰ্চা স্কুলত কৰাব লাগে, আৰু যোগ শিক্ষকৰ জৰিয়তে, যোগ চৰ্চাৰ জৰিয়তে কেনেদৰে সিহঁতে সিহঁতৰ মনৰ সুখ তথা দেহটো সুস্থ সবল কৰি ৰাখিব পাৰে সেই বিষয়ে সিহঁতক জনাব লাগে। যোগৰ বিভিন্ন ধৰণৰ অংগ, তাৰ ভিতৰত আসন আৰু প্ৰাণায়াম যে সকলোতকৈ বেছি উপকাৰী, সকলোতকৈ শ্ৰেষ্ঠ, সেই বিষয়ে ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিব লাগে। যোগৰ কাৰ্যসূচী অনুষ্ঠিত কৰিব লাগে। যোগৰ কাৰ্যসূচীৰ জৰিয়তে সিহঁতক সিহঁতৰ মাজত এটা প্ৰতিযোগিতা অনুষ্ঠিত কৰিব লাগে, যে যিজন বা যিজনী ছাত্ৰ বা ছাত্ৰীয়ে যোগ ভালদৰে কৰিব পাৰে, যোগ চৰ্চা ভালদৰে কৰিব পাৰে, ভালদৰে দেখাব পাৰে, সিহঁতক পুৰস্কৃত কৰা হ'ব। এনেকৈ যদি ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰতিযোগিতা এটা পতা হয়, যিবোৰ ছাত্ৰ ছাত্ৰীয়ে যোগ চৰ্চাৰ প্ৰতি আগ্ৰহী নহয়, যোগৰ ক্লাছটোৰ প্ৰতি, যোগৰ শ্ৰেণীটোৰ প্ৰতি ভয় কৰে, বা যোগ শিক্ষকজনৰ প্ৰতি সিহঁতৰ ইণ্টাৰেষ্ট নহয়, সেই ছাত্ৰ বা ছাত্ৰীজনে তেতিয়াহ'লে যোগ শিক্ষাত বা যোগৰ সেই ক্লাছটোত অংশগ্ৰহণ কৰিব। আৰু যোগৰ এই কাৰ্যসূচীৰ জৰিয়তে শিক্ষকসকলে, শিক্ষয়িত্ৰীসকলে, বিশেষকৈ বিদ্যালয় সপ্তাহতো, প্ৰতি বছৰে অনুষ্ঠিত হৈ থকা বিদ্যালয় সপ্তাহতো যোগ চৰ্চাৰ এটা প্ৰতিযোগিতা অনুষ্ঠিত কৰিব লাগে। প্ৰতিযোগিতা মানে যে এনেকুৱা নহয় সেইটো বহুত ডাঙৰকৈ কিবা এটা কৰিব। যেতিয়া বিদ্যালয় সপ্তাহ আৰম্ভ হয় তাৰে প্ৰথম দিনাই সিহঁতক ৰাতিপুৱা 7টা বা 6টাৰ পৰা যিকোনো এটা টাইম ধৰি দি সিহঁতক বিদ্যালয়ত উপস্থিত থাকিব দি ছাত্ৰ ছাত্ৰীসকলক সকলোকে মুকলি ঠাইত যোগ চৰ্চা কৰিব দিব লাগে। আৰু এনেকৈ ক'ব লাগে যে যিয়ে ভালদৰে কৰিব তাৰ কাৰণে এটা ভাল পুৰস্কাৰ আছে। তেতিয়া দেখিব আপোনালোকেও যে সকলো ছাত্ৰ ছাত্ৰী আহি বিদ্যালয়ত উপস্থিত হৈছে আৰু সিহঁতে সেইটো এটা ভাল, মানে মনোৰঞ্জক কাম বুলি, মনোৰঞ্জক খেলা বুলি ভাবি পেলাই সিহঁতে কৰিব লৈছে। আৰু এনেকৈ যদি সিহঁতে যোগ চৰ্চাৰ প্ৰতি আগ্ৰহী হয় তেতিয়াহ'লে আমি সিহঁতক আসন আৰু প্ৰাণায়ামৰ জৰিয়তে বহুত ধৰণে সিহঁতক লাভদায়ক কৰি তুলিব পাৰোঁ। আসন আৰু প্ৰাণায়ামৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বতোপ্ৰকাৰৰ বিকাশ হয়, শাৰীৰিক, মানসিক, বৌদ্ধিক, সামাজিক, আধ্যাত্মিক ইত্যাদি বিভিন্ন ধৰণে সিহঁতৰ বিকাশ হয়। তাৰোপৰি সিহঁতৰ দেহটোও সুস্থ সবল হৈ থাকে। দেহটো যদি সুস্থ সবল হয় তেতিয়াহ'লে সিহঁতৰ মনটোও প্ৰফুল্ল হ'ব আৰু তেতিয়াহে সিহঁতে পঢ়া শুনাত ভালদৰে মনোযোগ দিব পাৰিব। আৰু পঢ়া শুনাত যেতিয়া ভালদৰে মনোযোগ দিয়ে তেতিয়াহে সিহঁতৰ দৈনিক যিটো পঢ়াৰ বজা সিহঁতে ভাবি লয়, পঢ়াৰ বজা বুলি শিক্ষকে কিবা কৰিব দিয়াখিনিও যেতিয়া সিহঁতে বজা বুলি ভাবি লয়, সেইটো বস্তু সিহঁতৰ নোহোৱা হ'ব। সিহঁতে অতি উৎসাহেৰে, অতি উদ্দীপনাৰে সিহঁতে পঢ়া শুনা তথা আন বিদ্যালয়ৰ সহপাঠ্যক্ৰমিক কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ মন কৰিব। সিহঁতৰ মনত যেতিয়া আসন আৰু প্ৰাণায়ামে একাগ্ৰতা আনিব, মনোযোগ আনিব, আগ্ৰহ আনিব, তেতিয়া শিক্ষকজনে শ্ৰেণীকোঠাত যিয়েই নপঢ়াক কিয়, যিয়ে বিষয়বস্তু টান হওক, কিবা হওক, যিয়েই নহওক কিয়, সিহঁতৰ মনটো যেতিয়া ভালে থাকে, সিহঁতৰ শৰীৰটো যেতিয়া ভালে থাকে, তেতিয়া সিহঁতে অতি আগ্ৰহেৰে টান বস্তুকো অতি কম সময়তে সিহঁতে আয়ত্ত কৰি ল'ব পাৰে। আৰু এনেকৈয়ে আমি সকলোৱে ছাত্ৰ বা ছাত্ৰীজনৰ ভৱিষ্যতৰ কাৰণে, সিহঁতৰ দৈহিক তথা সৰ্বতোপ্ৰকাৰৰ বিকাশৰ কাৰণে আমি আসন আৰু প্ৰাণায়ামৰ দৰে যোগৰ কাৰ্যসূচীত অনুষ্ঠিত কৰিব লাগে। ধন্যবাদ।